আমি লাহৰিঘাট অঞ্চলৰ পাঁচজন যুৱকক আটক কৰিছোঁ। এই গোটেইকেইজন যুৱক চাইবাৰ ক্ৰাইমৰ লগত জড়িত। সিহঁতি বিভিন্ন মানুহৰ পৰা বিভিন্ন প্ৰলোভনেৰে আধাৰ কাৰ্ড, পেন কাৰ্ড আদি সংগ্ৰহ কৰে, মানুহক বিভিন্ন চৰকাৰী সুবিধা আদি দিম বুলি মানুহক মিছা আশ্বাস দিয়ে আৰু সেই আধাৰ কাৰ্ড, পেন কাৰ্ড সংগ্ৰহ কৰি সিহঁতি কিছুমান লোন এপৰ পৰা লোন লয়, যিটোৰ বিষয়ে সেই মানুহখিনিয়ে গমেই নাপায়। আৰু সিহঁতি কিছুমান অ' টি পি, কিনা বেচা এনেকুৱা ধৰণৰ কিছুমান ইলিগেল কামতো জড়িত আছে। আমি ইতিমধ্যে সম্পৰ্কত এটা গোচৰ ৰুজু কৰিছোঁ আৰু আমাৰ অনুসন্ধান চলি আছে। ইয়াত আৰু কিছুমান লোক ইয়াত ইনভল্ভ আছে।